Dergaon Komaldura Mohabitalor, Okome Bivagotor of Opera, Hokololoi, Namaskar. Dibrugor Bisabitalor, Undergraduate Border Academic Councilor, Protipedon Onukuri, Bisabitalor, Honmanio Uparsajoi, Duhazar Bais, Duhazar Tes, Hikabor Corpora, Kajokori Huakui, Dergaon Komaldura Mohabitalor, Agbuhua, Ekarota, Edon Corsot, Onomudon Janase. অসমীয়া বিভাগে আগবঢ়োৱা এডন কোর্সৰ শীৰ্ষক হৈছে কম্পিউটাৰত অসমীয়া ভাষাৰ প্ৰয়োগ এপ্লিকেশ্যন অফ আসামিজ ইন কম্পিউটাৰ কম্পিউটাৰ সাক্ষৰতা বৰ্তমান সময়ত শিক্ষাৰ এক অনিবাৰ্য উপাদানৰূপে পৰিগণিত হৈছে সেইবাবে কম্পিউটাৰৰ সাধাৰণ প্ৰয়োগবিধিৰ লগতে অসমীয়া ভাষাৰ লগত জড়িতভাৱে কম্পিউটাৰৰ ব্যৱহাৰ সম্পৰ্কে আভাসৰ উদ্দেশ্য আগত ৰাখি এই পাঠ্যক্ৰম প্ৰস্তুত কৰা হৈছে এই পাঠ্যক্ৰমে শিক্ষাৰ্থীসকলক অসমীয়া ভাষাৰ লগত সম্পৰ্কযুক্তভাৱে কম্পিউটাৰ আৰু বিভিন্ন লিখন সঁজুলিৰ মৌলিক জ্ঞানৰ সৈতে পৰিচয় কৰা দি শিক্ষাৰ্থীৰ পেছাদাৰী দক্ষতাৰ বিকাশত অৰিহণা যোগাব আশা কৰা হৈছে যে এই পাঠ্যক্ৰমৰ যোগেদি শিক্ষাৰ্থীসকলে অসমীয়াত উপলব্ধ বিভিন্ন ইউনিকট লিখন সঁজুলিৰ সম্ভাৰৰ সৈতে পৰিচিত হ'ব অসমীয়াত আৰ্হি কাকত পৰীক্ষণৰ দক্ষতা লাভ কৰিব ইণ্টাৰনেটত অসমীয়া ভাষাৰ সমল বৃদ্ধিত অৰিহণা যোগাব পাৰিব প্ৰিণ্ট আৰু ইলেক্ট্ৰনিক মাধ্যমত কেৰিয়াৰ নিৰ্বাচনৰ বাবে যোগ্য হ'ব উচ্চ অৰ্হতা সম্পন্ন শিক্ষক তথা বিষয় বিশেষজ্ঞৰ দ্বাৰা তাত্ত্বিক আৰু ব্যৱহাৰিক পাঠ প্ৰদান কৰা হ'ব ব্লেণ্ডেড মোড অৰ্থাৎ অনলাইন আৰু অফলাইন দুয়োটা মাধ্যমত পাঠ গ্ৰহণৰ সুবিধা লাভ কৰিব পাঠ্যক্ৰমটোৰ বাবে প্ৰয়োজনীয় মুদ্ৰিত তথা বৈদ্যুতিন সমল যোগান ধৰা হ'ব ছমহীয়া পাঠ্যক্ৰমটো চাৰিটা গোটত ভাগ কৰা হৈছে প্ৰথম গোটৰ শীৰ্ষক হ'ল কম্পিউটাৰ আৰু ইণ্টাৰনেটত অসমীয়া ভাষা পৰিচয় দ্বিতীয় গোটৰ শীৰ্ষক হৈছে অসমীয়া লিখন সঁজুলি ইয়াৰ অন্তৰ্গত বিষয়সমূহ হ'ল অসমীয়া ডি টি পি ছফ্টৱেৰ অসমীয়া কীবৰ্ড অসমীয়া ই অভিধান ৰূপান্তৰক আৰু অসমীয়া ইউনিকোড ফণ্ট তিনি নং গোটৰ শীৰ্ষক হৈছে কম্পিউটাৰত অসমীয়া ভাষা প্ৰায়োগিক দিশ ক ইয়াৰ অন্তৰ্গত বিষয় দুটা হ'ল ৱৰ্ড প্ৰচেছিং প্ৰগ্ৰাম মাইক্ৰ'ছফ্ট ৱৰ্ড আৰু ইণ্টাৰনেটত অসমীয়া টাইপিং আৰ্হি কাকত সুধৰণি কাগজ আৰু কম্পিউটাৰত আৰু চাৰি নং গোটৰ অন্তৰ্গত বিষয় দুটা হ'ল ই আলোচনী আৰু ব্লগিং অধিক তথ্যৰ বাবে আমাৰ মেইল আই ডি DKDC আছামিজ 003@gmail.com অথবা হোৱাটছএপ নম্বৰ 8753905767ত যোগাযোগ কৰিব পাৰে